চক আজমল আৰু কংগ্ৰেছ দলৰ মিত্ৰতা লোকসভা নিৰ্বাচনৰ সময়ত গোপনে হৈছিলে আৰু বৰ্তমানো তেওঁলোকৰ খোলাখুলিকৈ বা গোপনে মিত্ৰতা হ'বই তাত কোনো সন্দেহ নাই। আজমলে কৈ আছে যে যি আঞ্চলিক দল আছে তেওঁলোককে আহ্বান জনাইছে অহাৰ কাৰণে, সেইটো আজমলৰ কথা, মই আজমলৰ পি এটো নহয় না। হয়, আজমলে কি কৈছে মই কি ক'ম। ভেকচিন হ'ব খুব সোনকালে, ভেকচিন হ'ব প্ৰথমতে ডক্টৰ নাৰ্ছ, তাৰপিছত আমাৰ বাকী ব্যক্তিসকলক। Hey!